জাতীয়তাবাদ মানে থ্ৰী জি আৰু টু জি নহয় নহয় জাতীয়তাবাদ মানে ইয়াত বহুত সোণোৱাল কছাৰীসকল মিচিং ৰাভা দেউৰী তিৱা বড়ো সকলোকে ল'ব লাগিব সকলোকে ল'বৰ কাৰণে আমাৰ ফৰ্মুলাটো কি এইটোহে মই ভাবোঁ আজিৰ সময়ত প্ৰাসংগিক কথা অখিল গগৈয়ে দাবী জনাইছে কৰি আছে সংবাদ মাধ্যমত যে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ এক হৈ কাম কৰিব লোকসভাৰ ন এইটো বিষয়টো বহুত দিনৰ পৰা আলোচনা হৈ আছে কিন্তু আমি গোটেই বিষয়টো আলোচনা বিলোচনা আমি কৰি আছোঁ বিশেষকৈ যোৱা কিছুদিনৰ আগত অজিত ভূঞা ডাঙৰীয়াৰ নেতৃত্বত আলোচনা হৈছিল তাতো আমি কথাটো আলোচনা কৰিছোঁ তেখেতসকলৰ অজিত ভূঞা ডাঙৰীয়াৰ যিটো মূল বিষয় যে আমি আঞ্চলিক দলসমূহ একেখন মঞ্চৰ অধীনলৈ আহিব লাগে কাৰণ এতিয়া বাকী মাৰ্চ কৰা ধৰণৰ কথা বতৰা কিমান সম্ভৱ হ'ব নহ'ব কাৰণ আদৰ্শগত কথা থাকিব এতিয়া সৰু সৰু ক্ষুদ্ৰ ক্ষুদ্ৰ যিবোৰ আঞ্চলিক শক্তি যিবোৰ আছে সোণোৱাল কছাৰীসকলৰ সোণোৱাল কছাৰী গণমঞ্চ বা পাহাৰত অল পাৰ্টী হিলছ লিডাৰ্ছ কনফেডাৰেচন তেওঁলোক আমাৰ লগত চামিল হ'বলৈ তেওঁলোকে বিচাৰিব নে নিবিচাৰিব এইটো মূল কথা জাতীয়তাবাদ মানেতো অকল গগৈৰ ওপৰত নিৰ্ভৰ কৰি জাতীয়তাবাদ নহয় সকলো জাতি জনগোষ্ঠী ভাষা ভাষী সকলো পৰ্যায়ৰ পাহাৰ ভৈয়াম সকলোকে লৈ আমি জাতীয়তাবাদৰ ভেটি থৈ তৈয়াৰ কৰিব লাগিব গতিকে সেই কথাটো বতৰাবোৰ আমি চাব লাগিব কোনটো বেছি গণতান্ত্ৰিক কোনটো বেছি বিজ্ঞানসন্মত সেইটোৰ ওপৰত ভিত্তি কৰি সিদ্ধান্ত হ'ব কাৰণ অজিত ভূঞা ডাঙৰীয়াই যিটো তেওঁ আহ্বান কৰিছে যে সকলো আঞ্চলিক শক্তি ক্ষুদ্ৰ ক্ষুদ্ৰ শক্তিসমূহ য'ৰ য'ৰ নিজৰ নিজৰ আঞ্চলিক তেওঁলোকৰ চিনাকি আছে আইডেণ্টিটি আছে তেওঁলোককো ল'ব লাগে লৈ এখন মঞ্চ বনাব লাগে এইটো মোৰ চাইণ্টিফিক আৰু এইটোত মই ইতিমধ্যে সমৰ্থন আগবঢ়াইছোঁ গতিকে বাকী দুটা দলৰ দলকেন্দ্ৰিক গোটেই কথাটো নহয় আমি সকলো অসমৰ সমগ্ৰ অসমৰ পাহাৰ ভৈয়াম উজনি নামনি সকলো খিলঞ্জীয়া জাতি জনগোষ্ঠীক এক কৰি কেনেকৈ জাতীয়তাবাদ মঞ্চলৈ আনিব পাৰোঁ এইটো হৈ গ'ল সময়ৰ আহ্বান এইটো হৈ গ'ল মূল বিষয় তাৰ কাৰণে যদি সম্ভৱ মঞ্চৰ যোগেদি একেখন মঞ্চত থিয় হ'ব লাগিব বিভিন্ন নিজৰ নিজৰ আদৰ্শ একে ৰাখি নিজৰ নিজৰ চিনাকি একে ৰাখি গতিকে এই কথা বতৰাবোৰ আমি পাতিব লাগিব কাৰণ আমি আজি সোণোৱাল কছাৰী গণমঞ্চক আমাৰ মাজলৈ আহি যাওক এই বুলিওতো আমি ক'ব নোৱাৰোঁ তেওঁলোকক এই স্বাধীনতা দিব লাগিব কথা বতৰা পাতিব লাগিব গতিকে এইবোৰ বিষয়ে আমি আলোচনা বিলোচনা কৰাৰ প্ৰয়োজনীয়তা আছে পৰ্যালোচনা কৰাৰ প্ৰয়োজনীয়তা আছে তাৰ ওপৰত ভিত্তি কৰি পৰৱৰ্তী দিনসমূহত আমি কথা বতৰাবোৰ আগবাঢ়িব খোজোঁ আমাৰ মূল কথাটো কি আমি সকলো জাতি জনগোষ্ঠীক লৈ আমি জাতীয়তাবাদটো গঢ়িব খোজোঁ তাৰ কাৰণে আমি দুটা দলকেন্দ্ৰিক কথা নহয় সকলো দল সংগঠনক যদি একেলগে একত্ৰিত হৈ চামিল হ'ব পাৰে তাতহে আমাৰ লাভ আছে জাতীয়তাবাদৰ পৰিসৰটো উজনি অসমৰ গগৈৰ মাজত সীমাবদ্ধ কৰি ৰাখিব বিচাৰে নে আপোনালোকে জাতীয়তাবাদৰ ভেটি সমগ্ৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠী সকলো দল সংগঠন সকলোকে একত্ৰিত কৰিব খুজিছোঁ এইটো আমাৰ দৃষ্টিভংগীটো বহল অজিত ভূঞা ডাঙৰীয়া যিটো ইনিচিয়েটিভ সেইটো মই ভাবোঁ যে মোৰ ডেম'ক্ৰেটিক মোৰ চাইণ্টিফিক সেইটো কথা কৈ আছো মই দৃষ্টিভংগীটো সেইটোৱে কৈছোঁ যে সকলো দল আহিব পৰা পৰিৱেশটো আমি সৃষ্টি কৰিবলৈ আহিব একেলগ হ'ব পাৰিবনে নোৱাৰে যদি নোৱাৰে তাৰ কাৰণে বেলেগ ৰাস্তা কি সকলোৱে নিজৰ আদৰ্শ আইডেণ্টিটি বিসৰ্জন দিব পাৰিব জানো পাৰিবনে নোৱাৰে যদি পাৰিবতো বহুত আলোচনাৰ প্ৰয়োজনীয়তা আছে কিন্তু সম্ভাৱনা আছে দুটা দল কালি পাতি আছো কথা পাতি আছোঁ অজিত ভূঞা ডাঙৰীয়া ইনিচিয়েটিভ লৈছে কথা পাতি আছোঁ কথা পতাৰ পিছতহে আমি সেইটো এদিন দুদিনত কোৱা বিষয়ে নিশ্চয় নহয় হ'ব কেতিয়া হয় কি হ'ব ফৰ্মুলা পাতিব লাগিব চব ফৰ্মা যিটো হ'ব এইটো ইম্প'জ কোনেও কৰিব নোৱাৰে জোৰ কৰিব নোৱাৰিব কথা বতৰা পাতিব লাগিব কথা বতৰা পাতি চাব লাগিব কোনটো ভাল কোনটো বেছি গুৰুত্বপূৰ্ণ কোনটো কৰিলে সকলোকে ল'ব পাৰিম জাতীয়তাবাদ মানে থ্ৰী জি আৰু টু জি নহয় নহয় জাতীয়তাবাদ মানে ইয়াত বহুত সোণোৱাল কছাৰীসকল মিচিং ৰাভা দেউৰী তিৱা বড়ো সকলোকে ল'ব লাগিব সকলোকে ল'বৰ কাৰণে আমাৰ ফৰ্মুলাটোহে মই ভাবোঁ আজিৰ সময়ত প্ৰাসংগিক কথা অখিল গগৈ বেছি কনফিডেঞ্চ আগতীয়াকৈ নাই মই মই অৱগত নহয় কি দৃষ্টিত কৰিছে যাক যিহেতু গোটেই বিষয়াৰ গোটেই বিষয়টো আনুষ্ঠানিকভাৱে যেতিয়া আলোচনা হৈছে অজিত ভূঞা ডাঙৰীয়াৰ লগত আলোচনা কৰাৰ পিছত মই যিটো বক্তব্য আগবঢ়াইছোঁ তেখেতৰ বক্তব্যৰ মই সমৰ্থন কৰি কৈছোঁ যে আপুনি ঠিকে কথা কৈছে যে সকলোৱে তেওঁ এই কথাই কৈছে যে অসমৰ ক্ষুদ্ৰ ক্ষুদ্ৰ আন আন জাতি জনগোষ্ঠীৰ যিবোৰ তেওঁলোকৰ আঞ্চলিকতাবাদী সত্তা তেওঁলোককো ল'ব লাগিব তেওঁলোকক নোলোৱাকৈ কোনোবা এটা বা দুটা দলে জাতীয়তাবাদটো ধৰি ৰাখিব নোৱাৰে তেওঁলোকো আছে অসম জাতীয় দল অসম তেওঁলোকৰো পৰিসৰ বেছি নহ'ব পাৰে বা সাংগঠনিক সম্প্ৰসাৰণ বহুত নহ'ব পাৰে কিন্তু আইডেণ্টিটি তেওঁলোকৰোতো এজন এম পি আছে গতিকে তেওঁলোকৰ চিন্তাটোকো আমি শ্ৰদ্ধা দিব লাগিব তেওঁ কৈছে যে আমি কেনেকৈ আঞ্চলিক দলসমূহৰ মাজত ক'ৰ্ডিনেশ্যন বা এটা আম্বেলাৰ তলত কেনেকৈ থিয় হ'ব পাৰোঁ তাৰ কাৰণে ফৰ্মুলা ঠিক কৰিব লাগিব সেইটো এদিন দুদিনত কৰা বিষয় নিশ্চয় নহয় অধিক আলোচনাৰ প্ৰয়োজনীয়তা আছে আৰু তাৰপিছত গোটেই বিষয়বোৰ আগবাঢ়িব